নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চি এছ চি চলিউচনত আজি মই আকৌ এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত আলোচনা কৰিবলৈ আহিছোঁ ছ' সেই টপিকটো হ'ল ইনকাম চাৰ্টিফিকেট কেনেকৈ এপ্লাই কৰে হয় বন্ধু বান্ধৱীসকল যিটো আমাৰ স্কলাৰশ্বিপ দি আছে অ' বি চি আৰু এছ টি সকলক সেই স্কলাৰশ্বিপৰ বাবে ইনকাম চাৰ্টিফিকেটটো অতিকৈ প্ৰয়োজন হৈ পৰিছে যাৰ বাবে বহুতো কেণ্ডিডেটে খাবাথুৰি খাই ফুৰিবলগীয়া হৈ আছে কেনেকৈ এপ্লাই কৰে কেনেকৈ নকৰে এইটো অনলাইনো হয় আৰু অফলাইনো হয় চ' অনলাইন প্ৰচেছটোৰ বিষয়ে মই আপোনালোকক জনাবলৈ ওলাইছোঁ চবতকৈ প্ৰথমতে আমি আমাৰ ই ডিষ্ট্ৰিক্ট প'ৰ্টেলত আহি যাওঁ আহি যোৱাৰ পিছত আমি লগ ইন হৈ লওঁ বন্ধু বান্ধৱীসকল আপোনালোকে কিছুমানে মোক কুৱেশ্যন কৰি আছে যে যাৰ চি এছ চি নাই তেখেতসকলে এপ্লাই কৰিব পাৰে নে নোৱাৰে এইটোৰ বিষয়ে মই ইমান সঠিক নহয় কাৰণ চবৰে এইটো এপ্লাই কৰাৰ পাৰ্মিশ্যন হয়তো নাথাকিবও পাৰে ছ' আপোনালোকে আছাম ডট গভ ডট যোনটো অফিচিয়েল ৱেবছাইট হয় তাত গৈ আপোনালোকে নিজৰ এখন একাউণ্ট বনাই ল'ব তাৰ পৰা আপোনালোকে এপ্লাই কৰি চাব পাৰে মই এইটো সঠিককৈ ক'ব নোৱাৰোঁ যে হয়তো আপোনালোকৰ এপ্ৰুভ হ'ব বা নহ'ব চ' সেইটো বিষয়ে মই পিছত আপোনালোকক জনাম চ' এতিয়া আমি লগ ইন হৈ লওঁ লগ ইন হৈ কেনেকৈ অনলাইন প্ৰচেছত এপ্লাই কৰে সেইটো মই আপোনালোকক জনাম ইয়াৰ বাবে বন্ধুসকল ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আপোনালোকৰ ইউজাৰ ফৰ্মখন মাতৃৰ ৰিচেণ্ট খাজানা যোনটো খাজানা ৰচিদ আমাৰ কোৱা হয় সেইখন আৰু আপোনাৰ এড্ৰেছ প্ৰুফ এটা লাগিব যেনে ভোটাৰ আইডি বা আধাৰ কাৰ্ড আৰু এটা আইডেণ্টি প্ৰুফ লাগিব যেনে পেন কাৰ্ড আৰু লগতে গাঁওবুঢ়াৰ চাৰ্টিফিকেট লাগিব ভিলেজ হেডমাষ্টাৰ গাঁওবুঢ়াৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব চ' আৰু ভোটাৰ লিষ্ট এখন প্ৰয়োজন হ'ব চ' সেইখিনি আমি যুগুত কৰি ল'ম আগতে ফাইভ হাণ্ড্ৰেড কে বিৰ ভিতৰত গোটেইখিনি বস্তু চ' এইখিনিৰ বিষয়ে জানেই চাগে আপোনালোকে চ' বলক এতিয়া আমি ইয়াত ছাৰ্চ কৰোঁ ইনকাম চাৰ্টিফিকেট বন্ধুসকল মই অলৰেডি এপ্লাই কৰিলোঁ চ' আপোনালোকক মই জাষ্ট দেখুৱাহে দিম কেনেকৈ এপ্লাই কৰিব লাগে মই ইয়াত ছাবমিট নকৰোঁ চ' ব'লক ইয়াতে দেখিবলৈ পাই আছে আপোনালোকে অনলাইন ছাবমিট অনলাইন চ' এইটো টিপি দিয়াৰ লগে লগে এখন উইণ্ড' পপ আপ অ'পেন হৈ যাব ইয়াতে আপোনালোকে দেখিবলৈ পাই আছে লেংগুৱেজ অফ চাৰ্টিফিকেট এনেকৈ ইংলিছ দিব ইয়াতে বন্ধুসকল আপোনালোকে নিজৰ নামটো দিব এপ্লিকেণ্টছ নেম নিজৰ নাম আপোনাৰ নামত আপুনি এপ্লাই কৰিব না চৌ মোৰ নাম জয়কুমাৰ মই জয়কুমাৰ ৰদিলো ইয়াত আপোনাৰ নিজৰ মোবাইল নম্বৰটো দিব তাৰ নেক্সটত আছে আধাৰ নাম্বাৰ বন্ধুসকল ইয়াতে আপোনালোকে ফিল আপ কৰি কৰি যাব আধাৰ নাম্বাৰ নেক্সটত আছে পেন নাম্বাৰ নেক্সটত আছে ইমেইল আই ডি এই গোটেইখিনি ভৰ্তি কৰি ল'ব বন্ধুসকল মই আপোনালোকক এনে জাষ্ট দেখুৱাই গৈ আছোঁ এনেকৈ ফিল আপ কৰি ল'ব বন্ধুসকল এতিয়া আহি গ'ল ইয়াত ৰিলেশ্যনশ্বিপ সম্পৰ্ক ছন অফ দিব যদি আপুনি ল'ৰা হয় আৰু যদি আপুনি ছোৱালী হয় ডাটাৰ অফ দিব ইয়াতে ৰিলেটিভছ নেম মিষ্টাৰ মিছেছ এইখিনিতো জানেই ৰিলেটিভছ নেম ইয়াতে দিব আপুনি নিজৰ দেউতাৰ নাম ঠিক আছে ইয়াত ওপৰত লিখা আছে ছন অফ ধীৰেণ চন্দ্ৰ ৰয় এনেকৈ হ'ব মানে কোন আবেদনকাৰীক ছ' আৰু যদি ছোৱালী হয় ডাটাৰ অফ তাতে ইয়াতে আপোনাৰ দেউতাৰ নাম লিখিব তাৰপিছত আপোনালোকে ইনকাম চ'ৰ্চ ইনকাম চ'ৰ্চটো আপোনালোকে ইয়াত চাই ল'ব বহুতখিনি অপশ্যন আছে কাল্টিভেশ্যন লেবাৰ বিজনেছ পেঞ্চন ছাৰ্ভিচ চ' আপোনালোকে যোনটো আপোনালোকৰ সুবিধা হয় সেইটো হিচাপত আপোনালোকে চুজ কৰি ল'ব মই বিজনেছ দেউতাৰ বিজনেছ আছে চব বিজনেছ বুলিয়ে দিছোঁ অকুপেশ্যন আপোনালোকে কি বিজনেছ কৰে সেইটো দিব বা আপুনি যদি ষ্টুডেণ্ট হয় ষ্টুডেণ্ট দিব পাৰে হাউচ ৱাইফ হয় হাউচ ৱাইফ দিব পাৰে এইখিনি বস্তু আপোনালোকে দিব পাৰিব চ' ট'টেল ইনকাম ট'টেল ইনকামটোৱে আপোনালোকে এটা কেলকুলেশ্যন কৰি কেলকুলেশ্যনৰ ভিতৰত আপোনালোকে এইটো দিব কেলকুলেশ্যনৰ ভিত্তিত আপোনালোকে এইটো দিব তাৰপিছত আহি গ'ল বন্ধুসকল এড্ৰেছ লাইন ওৱান এড্ৰেছ লাইন ওৱানত আপোনালোকে আপোনালোকৰ ভিলেজৰ নামটো দিব এড্ৰেছ লাইন টু আপোনালোকে কিবা দিবও পাৰে ষ্ট্ৰীট নেম বা নিদিলেও নহয় এইটো মেণ্ডেটৰী নহয় বাকীখিনি আপোনালোকে চাই আছে ষ্টেট ষ্টেট দিব ডিষ্ট্ৰিক্ট দিব তাৰপিছত ছাব ডিভিজন আপোনালোকৰ দিব মহকুমা ক'ত পৰে তাৰপিছত ৰাজেশ চক্ৰ চাৰ্কেল অফিচ আপোনালোকৰ ক'ত পৰে সেইটো দিব তাৰপিছত দিব আপোনালোকে মৌজা তাৰপিছত আপোনালোকে ইয়াত ভিলেজ টাউন আপোনালোকৰ ভিলেজটো ইয়াতে অট'মেটিকেলি আহি যাব এইখিনি চিলেক্ট কৰাৰ পিছত তেনেকৈ মই আপোনালোকক দেখুৱাই দি আছোঁ মোৰ নগাঁও ডিষ্ট্ৰিক্ট ছ' মই নগাঁও দিছোঁ ইয়াতে ছাব ডিভিজন মোৰ পৰি যায় কলিয়াবৰ ছ' মই ইয়াত কলিয়াবৰ দিলোঁ তাৰপিছত আহি গ'ল আমাৰ চাৰ্কুল অফিচৰ কলিয়াবৰে পৰে মৌজা পৰে আমাৰ চতিয়াল তো এতিয়া ভিলেজটো ইয়াত বন্ধুসকল আপোনালোকৰ এইখিনিৰ আণ্ডাৰত যি যি ভিলেজ আছে গোটেইখিনি আহি যাব আপোনালোকে ইয়াত নিজৰ ভিলেজটোৰ নাম চাৰ্চ কৰি ল'লেই হ'ল ছ' মোৰ ভিলেজ পৰে হাতীগাঁৱ টি ই ন থ্ৰী পুলিচ ষ্টেশ্যন কলিয়াবৰে হয় মোৰ আপোনালোকে ছাৰ্চ কৰি কৰিও ইয়াত উলিয়াই ল'ব পাৰে পষ্ট অফিচ মিছা সেইখিনি বন্ধুসকল আপোনালোকে ভালকৈ ফিল আপ কৰি ল'ব মই জাষ্ট আপোনালোকক দেখুৱাবলৈহে ফিল আপ কৰি আছোঁ পিনক'ড অট'মেটিক আহি গ'ল এইখিনিতে ইম্পৰ্টেণ্ট বস্তু আহিছে বন্ধুসকল এড্ৰেছ প্ৰুফ এড্ৰেছ প্ৰুফত আপোনালোকে আধাৰ কাৰ্ড দিব পাৰে ভোটাৰ আইডি যিকোনো এটা দিব পাৰে ইয়াতে চাইজ লিখা আছে ফাইভ হাণ্ড্ৰেড কে বি জে পি জি পি ডি এফ ফাইল আপোনালোকে জি শ্বাস তেনেকৈ আপলোড কৰিব পাৰে আইডেণ্টিটি প্ৰুফত সেই তাকে আপোনালোকে পেন কাৰ্ড ইয়াত এপ্লাই কৰিব দিব পাৰে চৰি পেন কাৰ্ড আপোনালোকে ইয়াত আপলোড কৰিব পাৰে তাৰপিছত লেণ্ড ৰিভিউ ৰিচিপ্ট বন্ধুসকল এইটো হ'ল ৰাজহুৱাচুল আদায়ৰ ৰচিদ মানে আপোনালোকৰ খাজনা ৰচিদটো দিলেই হ'ল ইয়াত চেলেৰী চিপ্ট যদি আপোনালোকৰ ঘৰৰ কোনোবাই আপোনাৰ যাৰ বাবে এপ্লাই কৰাইছে তেখেত যদি চাকৰি কৰে তেনেহ'লে বা প্ৰাইভেট কোনোবা জব কৰে তাৰ চেলেৰি শ্লিপ এইটো মেণ্ডেটৰী নহয় নিদিলেও হয় এনি আদাৰ ডকুমেণ্টছ ইয়াতে একো দিব নালাগে ইয়াতে আপোনালোকৰ ইউজাৰ অঁ চৰি চৰি বন্ধুসকল এনি আদাৰ ডকুমেণ্টছত আপোনালোকে আপলোড কৰিব গাঁও ভৰা চাৰ্টিফিকেট আৰু ভোটাৰ আইডি একেলগতে এটেচ কৰি এইটো পি ডি এফ ফাইল বনাই ল'ব এনি আদাৰ ডকুমেণ্টছত ইয়াত আৰু নেক্সটত আছে ইউজাৰ ফৰ্মখন মানে ইনকাম চাৰ্টিফিকেট এপ্লাইৰ যিখন ফিজিকেল ফৰ্ম থাকে সেইখন ফিল আপ কৰি স্কেন কৰি আপোনালোকে ইয়াত আপলোড কৰিব লাগিব আপলোড কৰি বাকী এইখিনি নাম্বাৰ অফ পেজ টু বি প্ৰিণ্টেড এটা পেজ এক আৰু পেজ স্কেন কেইটা কৰা হৈছে ওপৰৰ পৰা আপোনালোকে কাউণ্ট কৰি ল'ব ফ'ৰ হয় থ্ৰী হয় জি দি ল'ব তাৰপিছত এই কেপচাৰটো ফিল আপ কৰি আপোনালোকে জাষ্ট চাবমিট মাৰি দিব ছাবমিট মাৰি আপোনালোকে পপ আপ এটা আহিব য়েছ বুলি কৰি দিব তাৰপিছত আপোনালোকৰ পে'মেণ্টৰ অপশ্যনটো আহি যাব বন্ধুসকল চ' পে'মেণ্ট কৰি আপোনালোকে একন'লেজমেণ্ট ৰিচিপ্টটো প্ৰিণ্ট কৰি ল'ব চ' এইখিনিয়ে আপোনালোকক জনাবলগীয়া আছিলে